লাহে লাহে লুপ্ত হৈ যাবলৈ ধৰা এই হাত ভৰি এনাজৰি বাৰ্তা বহন কৰি সঁচাকৈয়ে এই নৃত্য পৰিৱেশনটিয়ে আমাক সকলোকে উৎসাহিত কৰি তুলিলে। আশা কৰিছোঁ আপোনালোক সকলোৱে এই নৃত্য পৰিৱেশনটি উপভোগ কৰি অতিকৈ আনন্দিত হ'ল। তেনেহ'লে আহক আমি এই অনুষ্ঠানটিৰ পৰৱৰ্তী ভাগলৈ খোজ দিওঁ। মে ৰিকুৱেষ্ট মেম দীপ্তি সিং টু কাম আপ অন ষ্টেজ এণ্ড ফেলিচিটেট মেম মহুৱা দাস চৌধুৰী হু ইজ এ ৰিনাউণ্ড কৰিঅ'গ্ৰাফাৰ অফ জোৰহাট। শ্বি হেজ কৰিঅ'গ্ৰাফড দ্য ডান্স ড্ৰামা এণ্ড দ্য ক্লাছিকেল ফিউশ্যন অফ দিছ প্ৰগ্ৰাম। মে ইনভাইট মেম মহুৱা দাস চৌধুৰী এণ্ড মেম দীপ্তি সিং টু দি ষ্টেজ। Thank you, ma'am, for doing the honor. Now, moving on to our next performance. Murai hoba tu pun murai gos lata phule bhara ei khon dhuniya dhoroni tebei mok dile hisinai kobi navakanta borua debe kuadore amar hokolu manu hore janmadatri matri aru matribhumi oti koi apun eulokor juge diei ami ei jagat khon siniba জানিব আৰু বুজিব পাৰিছোঁ। আমি জানো যে নিজ মাতৃভূমিক ভিত্তি কৰি মাতৃৰ সহায়ত আমি এই জগতখনত আগুৱাই যাব পাৰোঁ। এই সুন্দৰ বাৰ্তা বহন কৰিয়েই এতিয়া পৰিৱেশন কৰিবলৈ ওলাইছে আজি এই অনুষ্ঠানটিৰ প্ৰধান আকৰ্ষণ মাতৃ আৰু মাতৃভূমি নামৰ এখনি মনোমোহা নৃত্যনাটিকা। এই নৃত্যনাটিকাখনি পৰিচালনা কৰিছে যোৰহাটৰ সুপৰিচিত নৃত্য পৰিচালিকা মহুৱা দাস চৌধুৰী আৰু বিদ্যালয়ৰ ছাৰ মুক্তাৰুল আৰু মেম মৌচুমীয়ে। সংলাপ প্ৰদান কৰিছে দীপক নাথ ছাৰে। এই পৰিৱেশনটিত 130তকৈও অধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে। আহকচোন আমি একেলগে এই নৃত্যনাটিকাখনি উপভোগ কৰোঁ। এটি সন্তানে পৃথিৱীত জন্ম হোৱাৰ লগে লগেই জন্ম হয় এটি অমৃত সমনাম মা। মা মা আমাৰ বাবে এক সৰগীয় আভা, পৃথিৱীৰ সৰ্বশ্ৰেষ্ঠ উপহাৰ, যাৰ সুখ আমাৰ হাঁহিত, যাৰ দুখ আমাৰ দুখত। মা যে মৰমৰ উমাল আবেগ, মমতাৰ এনাজৰি। মা ঈশ্বৰ, মা স্বৰ্গ, আমি সকলো তেওঁৰেই অংশ। কিতনি
মার মরমে পরখেরে, মার অমৃতরে লালিত পালিত, মার মৌবরখা মাতেরে জীপাল আমার হৃদয়, আমার মন। মাতকৈ শ্রেষ্ঠদান আন কোন হব পারে? দিন রাতি একাকার করে নিজের সুখ দুঃখ নেওচি প্রতিটি ক্ষণতে প্রতিটি খুঁজতে মায়ে আমাক আঙুলি ধরে চিনাকি করে দিয়ে অচিনাকি পৃথিবীর হইতে। জন্মর দিনরে পড়া প্রতিটি মুহূর্ততে আমার বাবে দেহা উজাড়ি দিও ভাগরি নপরে মা। হোক বা কন্যাই হোক, মার মরমর হিয়াখনে কিন্তু একেখনেই। সন্তানর বাবে মার মরম ভালপোয়া নিভাজ, তুলনাবিহীন আর স্বার্থহীন। আইর সমান হব কোন, নৈর সমান বব কোন? মা
মমতাৰে পৰিপূৰ্ণ এটি ভৰাল য'ত আছে চেনেহ ত্যাগ আৰু আশীৰ্বাদৰ সোণোৱালী বীজ মাৰ স্নিগ্ধ হাতৰ পৰশত বিলীন হয় আমাৰ জীৱনৰ প্ৰতিটো ঘাত প্ৰতিঘাত তেওঁৰ মৌশনা মাতত হাত পৰে আমাৰ হৃদয়ৰ অনল प्यारी माँ मम्मा ओ माँ मेरी माँ प्यारी माँ मम्मा हाथों की लकीरें बदल जाएंगी गम की ये जंजीरें पिघल जाएंगी हो खुदा पे भी असर तू दुआओं का है घर मेरी माँ प्यारी माँ मम्मा ओ माँ मेरी माँ प्यारी माँ मम्मा बिगड़ी किस्मत भी संवर जाएगी जिंदगी तराने खुशी के गाएगी तेरे होते किसका डर तू दुआओं का है घर मेरी माँ प्यारी माँ मम्मा ओ माँ मेरी माँ प्यारी यूं तो मैं सबसे न्यारा हूँ तेरा माँ मैं दुलारा हूँ यूं तो मैं सबसे न्यारा हूँ पर तेरा से ज्यादा उलझन है मां तू है अमर का जहां तू गुस्सा करती है बड़ा अच्छा लगता है तू कान पकड़ती है बड़ी जोर से लगता है मेरी मां मेरी मां प्यारी माँ मम्मा ओ माँ मेरी माँ प्यारी माँ मम्मा हाथों की लकीरें बदल जाएंगी गम की ये जंजीरें पिघल जाएंगी हो खुदा पे भी असर শৈশৱৰ লগৰী মা যৌৱনৰ বন্ধু মা জীৱনৰ প্ৰতিটো মুহূৰ্তৰ অভিভাৱক মা মাৰ এই সম্পৰ্ক যেন যুগ যুগৰ এই আত্মিক সম্পৰ্কৰ সুগন্ধি মালাধাৰী যেন মাৰ নিভাজ মৰম চেনেহৰ একোপাহি ফুলেৰে সজ্জিত কবিয়েও কৈছে কোনে মোক তুলিতালি কৰিলে ডাঙৰ মৌহনা মিঠা মাতে পাহৰি ভাগৰ করেছিল স্নেহ মুখ দুগালত সুমা খাই তেমে মোর মরমর পূজনীয় আয় তুমি তুমি জানা নে না জানা মা মই মই তোমাক বড় ভাল পাও বহুত ভাল পাও মই তোমাক বহুত বহুত ভাল পাও মা লা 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 লা
আদিগুরু মা শিক্ষার কঠিয়াতলি মা সকল পরিস্থিতির লগত সাহসেরে যুঁজিবলৈ মায়ে দিয়ে প্রেরণা দিন রাতির পরিধি ভাঙি আমাক গঢ়ার সপোন দেখে তেও সেয়া কারোবার বাবে আই কারোবার বাবে মা কারোবার বাবে আম্মা কারোবার বাবে মাম্মা আর কারোবার বাবে মাদার যি নামেরেই সম্বোধন নকরো কিয় তুমি সেই নামেরে অনন্য মা সুবহ সে মেরা রখতে হথেলি নামা
कुछ खाया देर से क्यों आई कोई ना पूछे यहाँ हीरा कहाँ कभी नगीना कहाँ मुझे क्यों ऐसे पाला था माँ तेरी नजर से मुझे देखे ना जहाँ दुनिया को तो डांटेगी ना माँ तेरी नजर से मुझे देखे ना जहाँ दुनिया को तो डांटेगी ना माँ मुझको शिकायत करनी है सबकी मुझको सताते हैं माँ अब तू छुपा ले पास बुला ले मन है अकेला यहाँ लाडो Our parents do so much for us. But do we reciprocate in the same way? Have we ever tried to understand their needs? When they grow old, do we care for them? It is high time that we take care of our parents, especially the mother who has sacrificed so much for us. जब चोट कभी मेरे लग जाती थी तो आँख तेरी भी तो भर आती थी माँ ओ माँ जब चोट कभी मेरे लग जाती थी तो आँख तेरी भी तो भर आती थी एक छोटी सी भूख से तेरी सभी दर्द मेरे होते थे गुम आज भी कोई अपनी हर एक में उलझन का हल पा लेता था तेरे हाथों की रोटी अक्सर ही भूख से ज्यादा खा लेता था तेरी बातों में अपनी हर एक में उलझन का हल पा लेता था वो तेरे हाथों की रोटी अक्सर ही भूख से ज्यादा खा लेता था तेरा Oh
সন্তানৰো নিজৰ আইৰ প্ৰতি মৰম ভালপোৱা আৰু হেঁপাহ অপৰিসীম। আইৰ অবিহনে যেন সকলো অন্ধকাৰ। জীৱন যাত্ৰাৰ নৌকাখনিৰ কুৰিয়াল মা, মাৰ অবিহনে যেন লক্ষ্যবিহীন আমাৰ যাত্ৰা। সৰগৰ পাৰিজাত পাহিও যেন মাৰ অবিহনে গন্ধবিহীন। প্ৰতিটো মুহূৰ্ততেই মা, সোণালী অট্টালিকাত বাস কৰা মায়েই হওক বা আকাশৰ তৰা গণিব পৰা জুপুৰিত বাস কৰা মায়েই হওক, মা অপৰূপা। জনমদায়িনী দৈৱকীয়াই হওক বা আনৰ সন্তানক তুলি তালি ডাঙৰ দীঘল কৰা যশোদায়েই নহওক কিয়, বহুজনক পোহৰৰ সন্ধান দিয়া মমতাৰ আচলেৰে বান্ধি ৰখা মাদাৰ মেৰীয়েই হওক বা আৰ্তজনৰ ত্ৰাণকৰ্তা মাদাৰ টেৰেছাই হওক, নতুবা বহু বীৰ বীৰাংগনা আৰু বিখ্যাত ব্যক্তিৰ মাতৃয়েই নহওক কিয়, সকলো আমাৰ মা। মা দুৰ্গতি নাকিনী দুৰ্গা মা, অন্নদায়িনী লক্ষ্মী মা আৰু শিক্ষাদায়িনী সৰস্বতী মা, নানান ৰূপত তুমি আমাৰ পূজনীয় মা। হে মা, হে আই, তোক কিহেৰে পূজিম। পুজি মে তো
आयो आए श्यामली कोलाते पहाड़े भूया में खेलो कपना खेला आयो आए श्यामली कोलाते पहाड़े भूया में खेलो कपना खेला আই তোর মরম বর্ণি গরি আয়ো লুইত হইবা গরে আয়ো শান্তি সাগরলে বুলি আয়ো মহামিলনলে বুলি আই তোর কিহেরে পুজিমে আই তোর শরণে দুখানি আয়ো কিহেরে পুজিমে তো আয়ো জিয়ন দি পুজিমে তো আয়ো জিয়ন দি পুজিমে তো আয়ো জিয়ন দি পুজিমে বহুজনের বহু রূপর অধিকারিণী তুমি আমার মরমর মা তাতোতক মোহনীয় তুমি তুমি আমার জন্মভূমি আয় আয় অসমী আয় ভারতী জননী জন্মভূমি স্বর্গাদপি গরিয়সী যার বতাহ পানি খায় যার বুকুয়েদি বই যাওয়া লুইতর দুয়ো পারে হাতুরি নাদুরি ডাঙর হয়েছ আমি সেয়া তুমি আমার অসমী আয় তুমি আমার সকলোরে মা গঙ্গা সরস্বতী যমুনা আমার উর্বর উপত্যকার সমাহারে ভারতী আমার আয় আমার মা মোক নালাগে স্বর্গ মোক নালাগে বৈকুণ্ঠ লাগে মাথো তোমার উমাল পরশ মৌ মিঠা মাত আর তোমার মরমর আবেগ জনমে জনমে যেন তুমিয়েই হওয়া মোর মা আকৌ জনম লও যেন তোমার গর্ভত জিরণে লও যেন তোমার কোলাত হাতুরি নাতুরি ডাঙর হও যেন তোমার সেউজী ধরণী খনিত মা তোমাক সহস্র প্রণাম তোমাক সহস্র প্রণাম মা Bye.
ধন্যবাদ বন্ধু বান্ধৱীসকল। এই আত্মধুনীয়া পৰিৱেশনটিয়ে আমাক সঁচাকৈয়ে মুগ্ধ কৰি তুলিলে। মাতৃ আৰু মাতৃভূমিৰ প্ৰতি থকা প্ৰেমৰ দৰে এই অপূৰ্ব সুন্দৰ বাৰ্তা বহন কৰি ইমান মনোমোহা এখন নৃত্যনাটিকা পৰিৱেশন কৰিলে কাৰনো মন আনন্দিত নহ'ব? তুমিয়ে কোৱাচোনা বিজ্ঞান। তুমি ঠিকেই কৈছা ভায়লিনা, এই পৰিৱেশনটিয়ে আমাক সকলোকে মন্ত্ৰমুগ্ধ কৰিলে। দৰ্শকবৃন্দ, আশা কৰিছোঁ আপোনালোকে এই পৰিৱেশন উপভোগ কৰিলে। তেনেহ'লে আহকচোন আমি পৰৱৰ্তী পৰিৱেশনলৈ আগবাঢ়ো। দীপক নাথ, এ ৰিনাউন ফেচ অফ জোৰহাট, হু হেজ বিন এছ'চিয়েটেড উইথ আছ ফৰ মেনি ইয়াৰ্ছ। দিছ ডান্স ড্ৰামা ৱাজ অলছো স্ক্ৰিপ্টেড বাই ছাৰ দীপক নাথ এণ্ড ইজ ওৱান অফ হিজ ফাইনেষ্ট ক্ৰিয়েশ্যনছ। So now, may I request Sir Bidul of our school to felicitate Sir Deepak Nath for all of his generous contributions. May I invite Sir Deepak Nath and Sir Bidul to the stage. Now, moving on to our next performance. It is an art cherished by people of all ages. Now, our beloved teacher, Sir Biki Singh, will perform a magic show. He is gold medalist in All India Magic Competition. Thank you.
A renowned choreographer of Assam who has choreographed dances for Assamese movies. This year, it was our extreme privilege that he was associated with us. He has choreographed a perfect dance performance that we are going to enjoy after some time. Now, for all of his generous contributions, may I request Sir Lachit Borkotoki of our school to felicitate Sir Sarat Bappi Saikya. May I call upon stage Sir Sarat Bappi Saikya and Sir Lachit Borkotoki. Now, moving on to our next performance. Well, Andeep, what do you think is next? What? Let me give you some clues. It is that performance without which every celebration of our school is incomplete. The only performance that forces everyone to stand up on their feet and dance with them. Wait, are you talking about our boys? Absolutely correct. Presenting before you are the dancing stars of our school. The boys from classes 5 to 10 who will mesmerize you with their dance performance. The teacher in charge of this item is Sir Debojit Malakar and Sir Roderick Achauri. The dance is choreographed by Sarat Bapi Saikya, who choreographs dances for Assamese movies. He is helped by his assistants Lina Gogoi and Debabrat Saikya. 5, 4, 3, 2, 1. वहां भी होगा
mera hi jalwa mera hi jalwa are yahan bhi hoga wahan bhi hoga ab to sare jahan mein hoga kya mera hi jalwa mera hi jalwa नहीं है मुझको के वादे से पीछे हट जाऊं जलवा किस जलवा मेरा ही जलवा मेरा ही जलवा
दिल में हाँ है होठों पे ना भरे बाजार में दिल तोड़ गई सालिमा आशिकों की जाले गई आशिकों की जाले गई काहे रुमाल मगर छोड़ गई सालिमा चाहने वाले तेरे जितने हजार सनम बढ़ के हमसे नहीं होंगे दिलदार सनम ये जमाना है बेवफा ये जमाना है बेवफा मिले मुश्किल से वफादार कोई पालना मेरा ही जलवा
रही जलवा Obviously, it was phenomenal. This future Shah Rukh Khan and Salman Khan on stage have really rocked it. Now, let us move on to our next performance. There can be no true education. If you want to be loved, you must love yourself. And make your children feel that you love them. Don Bosco, the father of the young, the founder of the Salesian Society, said these words. Now, our friends of classes 11 and 12 are going to sing in unison, emphasizing the excellent and marvelous love of Don Bosco. And special thanks to Brother Lolly for helping our senior friends to present this melodious chorus. How excellent, how marvelous is our pedagogy, is our pedagogy. Grateful to you for ever. We will be grateful to you for the fullness of the love thou shalt make us. Learn well thy system of education. Oh, we will be grateful to you for the fullness of the love thou shalt make us. Learn well thy system of education. And I love.
great, Chimran? Yes, indeed. The song was really melodious. We hope everyone has enjoyed the choir. Now, moving on to the next item. প্রিয় অনুষ্ঠান বিহু নাচৰ পৰিচালিকা বিহুৰাণী মাধুৰিমা বৰুৱাক সম্বৰ্ধনা জনাব আমাৰ বিদ্যালয়ৰ মাননীয় শিক্ষয়িত্ৰী মেম ইন্দ্ৰা দাসে। মাননীয় মাধুৰিমা বৰুৱা, আমাৰ বিহু নাচটি পৰিচালনা কৰাত আপুনি যি সহায় সহযোগিতা আগবঢ়ালে তাৰ বাবে আমি আপোনাৰ ওচৰত চিৰকৃতজ্ঞ। তেনেহ'লে আহক আমি পৰৱৰ্তী অনুষ্ঠানলৈ আগবাঢ়োঁ। বিহু আনন্দীয়া, বিহু বিনন্দীয়া, বিহুৰ মৌ মিঠা মাত, বিহুৰ বা লাগি বিহুৱা ককাই ৰৈ দেওধনি লাগিছে গাত। বিহু হৈছে অসমৰ জাতীয় উৎসৱ আৰু এই উৎসৱৰ এক অপৰিহাৰ্য অংগ হৈছে বিহু নাচ। বিহুৱেই অসমীয়া জাতিৰ প্ৰাণ, অসমীয়া জাতিৰ প্ৰাণৰ প্ৰতিটো স্পন্দন, প্ৰতিটো আৱেগ অনুভূতি, জীৱনৰ কামনা বাসনা আগ্ৰহ হেঁপাহ বিহুৰ বুকুতেই চিৰপ্ৰবাহিত চিৰপ্ৰতিফলিত হৈ আহিছে। বিহু গীতৰ সুৰে সুৰে তালে তালে চন্দে চন্দে প্ৰতিফলিত হয় অসমীয়া জাতীয় জীৱনৰ সৰলতা, উদাৰতা আৰু অসমীয়া কৃষিজীৱী জীৱনৰ আৱেগ অনুভূতি। এই বাৰ্তা বহন কৰিয়েই এতিয়া ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশন কৰিবলৈ ওলাইছে মন মতলীয়া কৰা এটি আটক ধনীয়া বাচক বনীয়া বিহু নাচ। এই বিহু নাচটি পৰিচালনা কৰিছে বিহুৰাণী মাধুৰিমা বৰুৱাই, ঢোলবাদক ৰমেন গগৈ, গায়ক দেৱজিৎ দাস, তাল ধৰিছে লোহিত হাজৰিকাই আৰু পেপা আৰু বাঁহীবাদক মনোৰঞ্জন বৰা। লগতে আমাৰ বিদ্যালয়ৰ মাননীয় শিক্ষয়িত্ৰী মেম ইন্দিৰা, মেম নন্দিতা আৰু মেম পূৰবী এই অনুষ্ঠানটিৰ লগত জড়িত হৈ আছে। এই অনুষ্ঠানটিত মুঠ 61 ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে আৰু এই পৰিৱেশনত অসমীয়া কৃষিজীৱী জীৱনৰ আৱেগ অনুভূতিৰ এটি চিত্ৰ প্ৰদৰ্শন কৰা হৈছে। তেনেহ'লে আহক আমি একেলগে এই পৰিৱেশন উপভোগ কৰোঁ। এবার এড়িছো দেই, ওই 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 এ প্রকৃতির বুকুলই এ বসন্ত আহি তে নাই নাচ নিৰ্ভিগা রূপৰ হৰা উচৰিয়ে গলৰ চৰাই তামোল থুকি পাণ গুচি
khushi upar hora ए स्वर्ग देवलाले ए बत्सरार मुखले ए दुलियाई पतिले ए दुला ए दुलियाई पतिले ए दुला हे कान हो झिलिकिले हे नरा सागे फायो हे गाते गुम ऐसे गोर सुला बिहुतिया को हिले बोर्ड इसल होय सकले एकले कह ओ Hey, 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 Hey! O tumi dapunote O nijoke khojala O tumi duha যে তোকা বুলালা হে তোমার ও দিঙি তোকে দুহুগি কালর কেহে রুমনি ও হে মুগার হাজে পিহিন্ধি ওহ খুপাত হে কপ ফুল হে তুমি হে লুগা ভরু ভোলা হা ওই ও ও নেই ওই বড় রইছিলা হই ও ইমান ধুনীয়াকৈ ককা
bahore hola hori gogona oi hola hori gogona oi hoy gogona ki here hoy gogona ki here bai he du phale du sohoti he majote esoti oi hoy majote esoti oi hoy ukhahor tipohote hoy ukhahor tipohote ba oh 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 ফুলার বতর নাহর ফুলার বতর মাজনী গছরে দালতে পরি কেহে দেখি সহরাইজনী গছরে দালতে পরি কেহে দেখি সহরাইজনী কিলু গীত জুহুরিলে ঐ ফুলাহতে নাচি বাগি কাক নমাতে ঐ ফুলাহতে নাচি বাগি কাক নমাতে ঐ জান বহলা ঐ জান বহলা ঐ জান বহলা নাহর ফুলার বতর নাহর ফুলার বতর মাজনী গছরে দালতে পরি কেহে দেখি সহরাইজনী গছরে দালতে পরি কেহে দেখি সহরাইজনী কিলু গীত জুহুরিলে ঐ ফুলাহতে নাচি বাগি কাক নমাতে ঐ ফুলাহতে নাচি বাগি কাক নমাতে ঐ Oh!
ওই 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 এ বিহুতি নামে রে এতি নীতি আখরে একুনালি শিগহলে হিলত এ ঘনে উনধরে হে মাবরে উনধরে এ থাকিল খমিহি অহাৰ আগতেই আমাৰ মাজত ৰঙালী বিহুৰ উৎসাহ উদ্দীপনা জগাই তুলিলে, নহয়নে বাৰু ভাইলনা? হয় অভিজ্ঞান, সঁচাকৈয়ে বিহু বুলি ক'লে আমাৰ প্ৰত্যেকজন অসমীয়াৰ গা হাতখন আঠখন হয়। কেৱল এয়াই নহয়, আমাৰ অসমৰ বিহু ইমানেই মনোমোহা যে এই বিশ্বৰ যিকোনো শ্ৰেণীৰ মানুহকে এই বিহুৰ ধ্বনিয়ে আপোন পাহৰা কৰি তুলিব পাৰে। তেনেহ'লে আহক আমি এতিয়া পৰৱৰ্তী পৰিৱেশনলৈ আগবাঢ়ো। May I invite on stage Ma'am Lipika Senapati to address the gathering. Good evening, Honorable Chief Guest of the Bosco NITE 2017, MLA and former Chief Minister Shri Tarun Gogoi, Father Provincial, Father Rector, Father Principal, Father Administrator, Father Vice Principal, special guests of this evening, dear colleagues, dear parents and my dear students. I deem it a great privilege to have the stage to propose the vote of thanks this evening. I, on behalf of the entire staff, students and management of the school, guest invitees and on my own behalf, express my deep gratitude to the chief guest of this evening, Honorable MLA and former Chief Minister, Shri Tarun Gogoi, who despite his rather busy schedule has found time to grace this occasion personally. I would like to take this opportunity to express our hearty thanks to Father Nestor Guria, Provincial of Don Bosco Dimapur, for sharing with this august audience your valued thoughts, and Sri Rupjati Kurmi, MLA Mariani, for your gracious presence. I would like to express our sincere thanks to Mr. Sarad Bapi Saikia, Ms. Mahua Chaudhary, Mr. Deepak Nath, Sir Muktarul, Bihurani Madhurima Barua, and her entire group, for sparing her valuable time, for your immense cooperation and your support. I extend my thanks to media persons, both print and broadcast,
for giving an excellent coverage to our program. Sincere thanks to the technical staff for your support, the local people and police personnel for helping out around the school premises. Thank you, dear staff members, worth mentioning Sir Mukhtarul for the constant guidance and for being the truly driving force behind the success of this colorful extravaganza today. Thank you, dear non-teaching staff, for keeping a bird's eye on every minute activity, acting immediately and responsibly. Thank you, dear students, participants and volunteers, for your passionate involvement in the event, your dedication, hard work and efforts to bring the event to perfection is truly commendable. Thank you, dear parents, for being such a wonderful audience to us and for encouraging your children to come forward and participate in this event. To conclude, once again, thank you very much, one and all. Have a safe journey home. Good night. Now, let us move on to our next performance. God, our Creator, who has blessed us with everything that we have today. It is He who has gifted us with this human life. He is the only truth, the merciful, the all-powerful. So, let us take this moment as an opportunity to thank God for everything that He has given us. Presenting before you are our friends of classes 8 to 11 with a choir on the melody, I want to thank you, O Lord. Special thanks to Ma'am Jayati. Thank you, Lord.
melodious performance it was. I'm sure the audience must have loved it. Everything in life has a beautiful ending. If it's not beautiful, it's not the end. It is the beginning of something more beautiful. মাননীয় দৰ্শক মণ্ডলী, চাওঁতে চাওঁতে আমি এতিয়া এই অনুষ্ঠানটিৰ অন্তিম পৰ্যায়ত উপনীত হৈছোহি। আমাৰ সকলোৰে শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীবৃন্দ আৰু শ্ৰদ্ধেয় সাংস্কৃতিক প্ৰেমী দৰ্শক মণ্ডলী, আপোনালোকে আপোনালোকৰ বহুমূলীয়া সময় খৰচ কৰি আমাৰ এই কাৰ্যসূচীত উপস্থিত থাকি আমাক সকলোকে উৎসাহিত কৰাৰ লগতে অনুপ্ৰেৰণাও যোগালে। তাৰ বাবে বিদ্যালয়ৰ ফালৰ পৰা আপোনালোক সকলোকে আন্তৰিক ধন্যবাদ জনালোঁ। যিসকল মাননীয় ব্যক্তিয়ে তেখেতসকলৰ সহায় সহযোগিতাৰে এই অনুষ্ঠানটি সফল কৰি তোলাত সম্ভৱ কৰিলে তেখেতসকললৈ আমাৰ বিদ্যালয়ৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জনালোঁ। ভৱিষ্যতেও যাতে আপোনালোকে আমাক এনেদৰেই সহায় সহযোগিতা আগবঢ়াই আমাক অনুপ্ৰাণিত কৰি থাকে তাৰেই কামনাৰে আজি এই অনুষ্ঠানটিৰ পৰা আমি বিদায় ল'বলৈ ওলাইছোঁ। With this, we come to the end of today's program. We, on behalf of our school, would like to thank you all for sacrificing your valuable time and attending our Bosco Night celebrations. Thank you all for your support, encouragement and love. Thank you and good night. Dhanyabad aru shubha ratri.